নমস্কাৰ জনালো সকললৈ। আমি পূজাত সকলোৱে জিলাপি খাই ভাল পাওঁ, নহয়নে বাৰু? ঘৰত বনোৱাই হওক বা দোকানৰ পৰা অনাই হওক, সকলোৱে খাই ভাল পাওঁ। আজি আহকচোন অন্য এটা মিঠাই ৰেচিপি আনিছোঁ আপোনালোকৰ মাজলৈ। এতিয়া মই পনীৰ লৈছিলোঁ, পনীৰখিনি সৰু সৰুকৈ কাটিলোঁ, আটাইখিনি এয়া কাটি লোৱা হৈয়ে গ'ল। এতিয়া চেনি এক কাপ লৈছিলোঁ, এয়া মিক্সাৰ মেচিনত ধুনীয়াকৈ পিচি ল'ম। এয়া পিচি লোৱা হৈয়ে গ'ল। পনীৰখিনিও মই ধুনীয়াকৈ গুড়ি কৰি ল'ম। আটাখিনি এয়া ভৰাই ল'লোঁ আটাখিনি, আৰু এয়া গুড়ি কৰি লোৱাও হৈয়ে গ'ল। এতিয়া কাজু, খিচমিচ, নাৰিকল লৈ লৈছিলোঁ। এতিয়া অকণমান ঘি দি আটাখিনি মই ভাজি ল'ম। এনেদৰে কিছু সময় লৰাই দিয়াৰ পিছতে হৈয়ে গ'ল। এয়া মই আটাখিনি ৰেডি কৰি ল'লোঁ। এতিয়া অন্য এখন কেৰাহীত এচামুচ ঘি দিলোঁ, লগতে পিচি লোৱা বা গুড়ি কৰি লোৱা পনীখিনি ইয়াতে কেৰাহীত দি ল'লোঁ, আৰু চাৰি চামুচ ডাঙৰকৈ চেনিও দিলোঁ। এয়া চেনিখিনি দি লোৱাৰ পিছত মই পাউডাৰ গাখীৰ এবাটি দি দিলোঁ। এতিয়া ভালদৰে লৰাই থাকিব লাগিব। এনেদৰে কিছু সময় লৰাই থকাৰ পিছত চেনিখিনি গলি গৈছে। চেনিখিনি গলি যোৱাৰ পিছত এয়া খুব ধুনীয়া মিহি অৱস্থাত দেখা গৈছে। এয়া এনেদৰে মিহি হোৱাৰ পিছত গোট মাৰিলে, গোট মৰাৰ পিছত এয়া আমাৰ হৈয়ে গ'ল। এনেদৰে কিছু সময় লৰাই থকাৰ পিছতেই হৈয়ে যায়। প্লাষ্টিক এখনত লৈ ল'লোঁ, মই ঘি সানি লৈছিলোঁ, আৰু মদকৰ ফ্ৰেমটোতো মই ধুনীয়াকৈ ঘি সানি ল'লোঁ। এয়া দি ল'লোঁ মাজত, নাৰিকল দি লৈ ওপৰতো আকৌ দি লৈ ধুনীয়াকৈ হৈয়ে গ'ল। অকণমান হেঁচি দিব লাগে, নহ'লে ফালি থকা অৱস্থাত হৈ যায়। আৰু এটা বনালোঁ এনেকৈ ওপৰত দি ধুনীয়াকৈ হেঁচি দিব লাগে, এয়া হৈয়ে গ'ল আৰু এটা। এনেদৰে মই আটাখিনি কৰি ল'লোঁ। এনেদৰে হৈ যোৱাৰ পিছত আপোনালোকে ফ্ৰিজত থৈও ৰাখি খাব পাৰিব, নহ'লে এনেকৈ টেমাত ভৰাইও ৰাখিব পাৰি। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। পুনৰ এটা নতুন ভিডিঅ' দিয়াৰ আশাৰে আজিলৈ এৰিছোঁ।